নমস্কাৰ প্ৰিয় দৰ্শক খিচিৰি চুপতিলৈ আপোনালোকক স্বাগতম জনাইছোঁ আগৰ কেই সপ্তাহৰ নিচিনাকৈ এইবাৰো আমি বিশিষ্ট ব্যক্তি কিছুমানক আমাৰ এই ষ্টুডিঅ'ৰ মজিয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ তাৰ ভিতৰতে আপোনালোকৰ সকলোৱে পৰিচিত মোৰ সুকাষে আছে শ্ৰীযুত কৰুণ গগৈ ডাঙৰীয়া আৰু মোৰ ঠিক বাৰ কাষে আছে আমাৰ শাসকীয় পক্ষৰ এজন বিশিষ্ট ৰাজনীতিবিদ তেখেত হৈছে আমাৰ জীৱন্ত বিশ্ব শৰ্মাদেৱ আৰু শৰ্মাদেৱৰ ঠিক বাওঁ কাষে আছে আপোনালোকৰ সকলোৰে চিনাকি মৰমৰ নিখিল গগৈ ডাঙৰীয়া আৰু নিখিল গগৈ ডাঙৰীয়াৰ ঠিক বাওঁফালে অলপ আমাৰ একদম শেষত বহি আছে আমাৰ শাসকীয় দলৰ এজন মন্ত্ৰী তেখেত হৈছে পৰিমৰ শুক্লবৈদ্য ঠিক আছে আপোনালোক আটাইলৈ মোৰ সাদৰ সম্ভাষণ জনাইছোঁ আমাৰ এই ষ্টুডিঅ'ৰ মজিয়াত আহি আমাৰ লগত এইখিনি সময় থাকিম বুলি প্ৰতিশ্ৰুতি দিয়াৰ কাৰণে আপোনালোক ইমান ব্যস্ত তাৰ মাজতে যে আহি আমাক এইখিনি সময় দিয়ে তাৰ কাৰণে আপোনালোকক মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আচ্ছা আমি আলোচনাৰ মাজলৈ যোৱাৰ আগতেই আমাৰ সাংবাদিকে যুগুতাই দিয়া আমাৰ এটা সৰু ষ্টৰি এটা আছে আপোনালোকে সেইটো চাই লওক তাৰপিছত আমি আলোচনাৰ মাজলৈ যাম সেইটোৰ ওপৰত আমি অলপ ডিছকাছ কৰিম ঠিক আছে চাই লওক তহতক কিমান বুজা এনেকুৱা এটা ঘটনা হৈ যোৱাৰ পিছত তহঁতি এইবিলাক কৰি আছা হা অলপমান অলপমান লাইনো নাচোন অলপে খাম ন অলপে খাম বিষ অলপ চলপ নাই অলপ বিষ খালো তই মৰবি আৰু গোটেই বটলটো বিষ খালেও তই মৰবি পাৰে এইটো খাই খাইছো একো ভবাৰ দিন আহে গম পাবি যিদিনা একো নাই খুব ফূৰ্তিত খাই থাকে ভবাৰ দিনাহে চৰকাৰৰো দোষ পাব্লিকৰো দোষ বনৰ দোষ দোষৰ ওপৰতে দোষ এতিয়া মোৰ কি মোৰ পৰিচয় হৈছে জানানা তহঁতৰ কাৰণে দাই দি অলপ পঠাইছি মোক টেষ্টিং অঁ মই লাগিলে তহঁতৰ কা আগত মৰিম অঁ মিক্সত আহিছো না মানে মানে ভাল মাল না আজিকালি খোৱা বন্ধ কৰিছে সি কোনদিনা বন্ধ কৰে সি যিদিনা ৰাতি নাখা ৰাতিপুৱা বুলি কয় কালি পে খোৱা নাই নাই নোৱাৰি স্বাস্থ্য় বেয়া হৈছে চুগাৰ হৈছে নিচিনা জেগাত ভাল পুলিচ হলে সেইকাৰণে কি দিগদাৰ ডিউটিত কৈছে আচ্ছা মই তোমাক এটা কথা তুমি য'তে ত'তে যে মোক দেখিয়ে সোমোৱা তোমাক দেখিয়ে সোমালো মই ক'ৰবাত বেডৰুমত সোমাই থাকিম কিবা মোৰ প্ৰাইভেচীত নাই নেকি তুমি তাতে আপোনাক বেডৰুমত দেখা পালো সেইকাৰণে সোমাই আহিলো ভেটেৰী সেই সেইটো প্ৰাইভেচি বেলেগ তাত যাম নেকি মই কৈছো কি এনেকুৱা নিষিদ্ধ এলেকাতে যিমান মানে চৰকাৰৰ গণ্ডগোলীয়া কাৰবাৰ সেইবিলাকত মোৰ পতাই কলা কাপোৰ গৈছিল না গণ্ডগোল ময়ে গৈছিলো নালাগে বুজি পাইছো সবুতে মই এতিয়া এইবিলাকত মোক সেইকাৰণে কৈছো টেষ্টিং কৰাটো আপুনি একদম এইবিলাক বাদ দিব পৰা হোৱা নাই আপোনাক দেশৰ হক প্ৰাণ মানে মদ খাই অ তোমালোকে কি এটা মানে বলিদানৰ সেইটোৱেই বিল মানে চব গোটেই পেংলাই কটা সেইকাৰণে মই তোমালোকক কৈছো তোমালোকে আন্দোলন কৰা মানুহ এইটো অসমত যে মদ নিষিদ্ধ মাইকী মানুহ কিছুমান দেখা পাওঁ ইনকিলাফ জিন্দাবাদ কৰি পেলাই নিজৰ গিৰাটটো মদ খাই পেলাই অত্যাচাৰ কৰাৰ কাৰণে কেইদিনমানৰ কাৰণে আহে মইতো এনেকে গুচি আছো যোন পুৰুষে ঘৰত মদ খাই বো ঘনীয়াকে উলিয়াই দিব লাগে আপোনাক মোকো লাগিব নাখাওঁ অমুকো দুখ দিব বেছি দুখ দিব বেয়া কথা মদ খাব নালাগে দে নাই আমি আন্দোলন কৰিম মদ বন্ধ কৰিব সেইখিনি পেলাই দিয়া আচ্ছা বা আপোনালোকে দেখিলে এইটো যদিও অকমান খুহুটীয়া যেন লাগিছে আপোনালোকৰ কিন্তু একদম আমাৰ এই ভাৰতবৰ্ষৰ ভিতৰতে এইটো এটা ডাঙৰ চবতকৈ সৰ্ববৃহৎ আমাৰ সুৰা যিটো বিষক্ৰিয়া এইটো এটা স্থান পাইছে এইটো বৰ লজ্জাৰ কথা আচলতে সুৰাৰ বিষক্ৰিয়া হৈ এনেকৈ মানুহ মৰিছে বৰ বেয়া কথা হৈছে সেইটোৰ ওপৰত মই গগৈ ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম আপুনি কি মন্তব্য কৰিব বাৰু মইতোতো কওঁ এনে এইটো বহুত বেয়া কথা হৈছে অলৰেডি আমিতো বহুত পতেজ সতেজ কৰিছোৱেই হয়নে নহয় মইতোতো কওঁ এনে আৰু চৰকাৰে এইখন এইখন সময়ত যিখিনি যিখিনি স্থিতি তেওঁলোকৰ হ'ব লাগিছিল সেয়া হোৱা নাই অলছ' আৰু লগতে মই কৈ দিওঁ যে চুলাইক তোমালোকে ওলাই নকৰিবা হয়নে নহয় আৰু চুলাই মানুহক ফুলায় হয়নে নহয় আৰু চুলাই এই ঘটনাটোক যদি চৰকাৰে গুৰুত্ব নিদিয়ে তেতিয়াহ'লে মই খাব ধুলাই আচ্ছা হয় হয় আপুনি ঠিক কথা কৈছে এইটো বৰ হেৰি হৈছে মই ষ্টৰিটো চাই মোৰ হাঁহি উঠিছে নিজৰে হাঁহি উঠিলেও বৰ চিৰিয়াছ এটা মেটাৰ ক'ব তাৰ ওপৰত মই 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 শৰ্মাদেৱ আপোনাক সুধিব খুজিছোঁ এই যে ঘটনাটো হ'ল আপোনালোকে এইবিলাকৰ ওপৰত কোনো ধৰণৰ হেৰি নকৰে নেকি বাৰু আপোনালোকৰ চোৱা চিতা কৰা মানুহ নাই নেকি আপোনালোকৰ এনেকুৱা এটা ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্ট ৰাখি থৈছে ক'ত কি হৈ আছে

কিন্তু চাওক মানুহৰ সচেতনতাটো লাগিব ন লাগিব আজি কৰোণ গগৈ ডাঙৰীয়াই হপহকে কৈ দিছে যে ন এইবোৰ চৰকাৰৰ এইবিলাক চৰকাৰৰ দিনত এনেকুৱা ধৰণৰ কথা হয় কিন্তু চাওক চৰকাৰ যোনেই নাথাকক ন মানুহৰ সজাগতাটো লাগিব আজি চাওক যি ন যিবিধ দ্ৰব্য তেওঁলোকে সেৱন কৰিছে কোনোবা চৰকাৰেতো গৈ পেলাই তাতে বনাৰ কিবা বেনাৰ পোষ্টাৰ মাৰি দিয়া নাই ন যে আপোনালোকে এবিধ খাওক আপোনালোকে ভিটামিন পাব আপোনালোকেতো এনাৰ্জি ড্ৰিংকৰ নিচিনা খাওক আমি তেনেকৈ ক'ব যোৱা নাই ন আমি সদায় কৈ আছো আপোনালোকে দেখিব ডাঙৰ ডাঙৰ হৰ্ডিং দিছোঁ ডাঙৰ ডাঙৰ বেনাৰ দিছোঁ চাহ বাগিচাসমূহত আমাৰ যিসকল জনপ্ৰতিনিধি আছে তেখেতসকলে ফ্ৰিকুৱেণ্টলি মিটিং কৰি আছে যে এইবিলাক বস্তু খাব নালাগে কিন্তু মই আৰু এটা কথা কওঁ চাওক মানুহৰ সচেতনতাটোৰ লগে লগে কিছুমান বিৰোধী পক্ষৰো কৰিব লগা কাম থাকে নগৈ আমি মই যদি এইখন গাড়ীত থাকিলোহেতেন হয়নে নহয় গোলাঘটীয়া চুলাই মই নি সেই পাকিস্তানৰ যোনকেইখন নদী বন্ধ কৰি দিছে পানী সেই পানীত এই গোলাঘটীয়া চুলাই মিলাই অন্ততঃ পাকিস্তানক মাৰি পেলালোহেতেন যি দলৰ ক্ৰিকেটাৰে গৈ পেলাই সেইখন দেশৰ আপোনাৰ পাকিস্তানৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিৰ লগত উঠি ভোজ ভাত খায় ন তেনেকুৱা ধৰণৰ দলৰ মানুহে এইবিলাক কথা কলে নোখোৱাই কিন্তু আমি এটা আজি চক

ৰাইজক সচেতন কৰাৰ দায়িত্বও চৰকাৰৰ পোন্ধৰ এইবিলাক বেয়া কথা আমাৰ দিনতেতো এইবিলাক আমি চৰকাৰী ভাৱে কিমান চেষ্টা কৰিছো আৰু যেতিয়া এইবিলাক কৰিব উত্তৰটো দিব দিয়ক তেখেতে মই মোৰ আইক মই তই বুলি মাতো মই আপুনি বুলি মাতো না মই তাত গৈছো কিয় তেখেত তেখেতৰ যিটো দুখ বেদনা ন মইতো আটাইতকৈ আপোন মানুহবিলাকক তই বুলি কওঁ আপুনি চাব জালুকবাৰীত যিবিলাক মোৰ আটাইতকৈ প্ৰিয় মানুহ মই তেওঁলোকক তই বুলি কওঁ সেই কথাটো তেওঁ আজি পলিটিক্স কৰিছে আজি আজি নিখিল গগৈ ডাঙৰীয়াই নানান ধৰণৰ কথা কৈছে না এইবিলাক আমাৰ সমাজৰ কাৰণে শুভ লক্ষণ নহয়

গগৈ ডাঙৰীয়া এইটো ক্ষেত্ৰত আপুনিও নিশ্চয় কিছু পদক্ষেপ যিহেতু আপুনি এইবিলাকত লাগি থাকে আপুনি বিভিন্ন ধৰণৰ আন্দোলন কৰে গতিকে মই ভাবোঁ আপুনি এটা জাগৰণ সৃষ্টি কৰিব পাৰে আপুনি আন্দোলন কৰিব পাৰে কাৰণ আপোনাৰ এই আন্দোলনকাৰীখিনিয়ে যদি এইটোৰ ওপৰত আমাৰ ৰাজহ হয় আমি বহুতে পাইছে কিন্তু এই এই বিষাক্ত বস্তু বিশেষকৈ পাৰিলে মোৰ হিচাপততো এইটো নিবাৰণ কৰি দিব লাগে এই বিষাক্ত সুৰা বুলি কথা নাই যিমান সুৰা আছে আমাৰ অসমৰ পৰা নাই বহুত বহুত ৰাজ্যই দেখা পাইছে গগৈ ডাঙৰীয়া এইটো আন্দোলন চাওক গোটেইখিনি সুৰা নহয় মই বিচাৰি বিচাৰো যে অসমৰ পৰা এই সুৰা দেশী বিদেশী সকলো বন্ধৰাগতভাৱে যিসকল লোকে তৈয়াৰ কৰে আপুনি আপোনাৰ ওচৰলৈ আহে মই আপুনি কথা আৰম্ভণিৰ পৰা ক'ব আমাৰ এইখিনি সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে মই চিধাই গগৈ ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম কিন্তু এইখিনিতে আমি এটা লৈছো চমু বাণিজ্যিক বিৰতি নমস্কাৰ প্ৰিয় দৰ্শক খিচিৰি চুপতিলৈ আপোনালোকক স্বাগতম জনাইছোঁ আগৰ কেই সপ্তাহৰ নিচিনাকৈ এইবাৰো আমি বিশিষ্ট ব্যক্তি কিছুমানক আমাৰ এই ষ্টুডিঅ' মজিয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ তাৰ ভিতৰতে আপোনালোকৰ সকলোৱে পৰিচিত মোৰ সু কাষে আছে শ্ৰীযুত কৰুণ গগৈ ডাঙৰীয়া আৰু মোৰ ঠিক বাৰ কাষে আছে আমাৰ শাসকীয় পক্ষৰ এজন বিশিষ্ট ৰাজনীতিবিদ তেখেত হৈছে আমাৰ জীৱন্ত বিশ্ব শৰ্মাদেৱ আৰু শৰ্মাদেৱৰ ঠিক বাওঁ কাষে আছে আপোনালোকৰ সকলোৰে চিনাকি মৰমৰ নিখিল গগৈ ডাঙৰীয়া আৰু নিখিল গগৈ ডাঙৰীয়াৰ ঠিক বাওঁফালে আমাৰ একদম শেষত বহি আছে আমাৰ শাসকীয় দলৰ এজন মন্ত্ৰী তেখেত হৈছে পৰিমৰ শুক্লবৈদ্য ঠিক আছে আপোনালোক আটাইলৈ মোৰ সাদৰ সম্ভাষণ জনাইছোঁ আমাৰ এই ষ্টুডিঅ'ৰ মজিয়াত আহি আমাৰ লগত এইখিনি সময় থাকিম বুলি প্ৰতিশ্ৰুতি দিয়াৰ কাৰণে আপোনালোক ইমান ব্যস্ত তাৰ মাজতে যে আহি আমাক এইখিনি সময় দিয়ে তাৰ কাৰণে আপোনালোকক মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আচ্ছা আমি আলোচনাৰ মাজলৈ যোৱাৰ আগতেই আমাৰ সাংবাদিকে যুগুতাই দিয়া আমাৰ এটা সৰু ষ্টৰি এটা আছে আপোনালোকে সেইটো চাই লওক তাৰপিছত আমি আলোচনাৰ মাজলৈ যাম সেইটোৰ ওপৰত আমি অলপ ডিছকাছ কৰিম ঠিক আছে চাই লওক তহঁতক কিমান সুবিধা এনেকুৱা এটা ঘটনা হৈ যোৱাৰ পিছত এইবিলাক কৰি আছা হা অলপমান অলপমান লাইনত আছো অলপে খাম অলপ অলপে খাম বিহুৰ অলপ চলপ নাই অলপ বিষ খালো তই মৰিবি আৰু গোটেই বটলটো বিষ খালে মৰিবি গম পাবি যিদিনা খুব ফূৰ্তিত খাই থাকা ভবাৰ দিনাহে চৰকাৰৰো দোষ পাব্লিকৰো দোষ বনৰ দোষ দোষৰ ওপৰতে দোষ এতিয়া মোৰ কি মোৰ পৰিচয় হৈছে জানা না তহঁতৰ কাৰণে অলপ পঠাইছি মোক অ মই লাগিলে তহঁতৰ কা আগত মৰিম অঁ মোৰ ৰিক্সত আহিছো না

ঠিকে আছে না সেই ৰাস্তাৰ পৰা দেখা পাইছো আপোনাৰ এই ৰঙা টুপি জিলিকি আছে আপোনাৰ নিচিনা মানুহটো ইয়াত বহি থাকে এইবিলাক জেগাত দে ভাল পুলিচ হলে নেকি তাতে আপোনাক বেডৰুমত দেখা পালো সেইকাৰণে সোমাই আহিলো সেই সেইটো প্ৰাইভেচি বেলেগ তাত যাম নেকি মই মই কৈছো কি এনেকুৱা এটা জাগা নিষিদ্ধ এটা এলেকা তাত আপুনি আহি এইবিলাক খাই বহি আছে সেইকাৰণে তোমালোকৰ ভুল নিষিদ্ধ এলেকাতে মোক চৰকাৰ বিৰুদ্ধে যিমান মানে চৰকাৰৰ গণ্ডগিলা কাৰবাৰ সেইবিলাকত মোৰ পতাই দি কলা কাপোৰ গৈছিল না গণ্ডগোল ময়ে গৈছিলো নে নাই বুজি পাইছো চবতে মই এতিয়া এইবিলাকত মোক সেইকাৰণে কৈছোঁ টেষ্টিং কৰাটো আপুনি ওলাল মৰিব এইবিলাক বাদ দিব পৰা হোৱা নাই এইবিলাক তোমালোকে বাকী বিলাক মানুহ খোৱা বাদ দিব লাগিব নহয় তোমালোকৰ সেইটোৱেই বিল মানে চব বুজাই পেংলাই কৰি দিয়া সেইকাৰণে মই তোমালোকক কৈছো তোমালোকে আন্দোলন কৰা মানুহ অসম জাগৰণ কিয় মাইকী মানুহ কিছুমানক দেখা পাওঁ ইনকেলা জিন্দাবাদ কৰি পেলাই নিজৰ গীৰাটো মদ খাই পেলাই অত্যেচৰ কাৰীৰ কাৰণে কেইদিনমানৰ কাৰণে আহ মইতো এনেকে গুচি আছো যোন পুৰুষে ঘৰত মদ খাই বো ঘনীয়াকে উলিয়াই দিব লাগে আপোনাক মোকো কেতিয়াবা নাখাও অমুকো দুখ দিব অমুকে বেছি দুখ দিব বেয়া কথা মদ খাব নালাগে মাত্ৰতে নাই আমি আন্দোলন কৰিম মদ বন্ধ কৰিবি আমি মই মদ খাবৰ কাৰণে ধৰণে তুমি বুজা নাই কে আৰু তুমি যাই পেলাই এনেকে এটা আন্দোলন কৰা অ বোলক বোলা যা সেইখিনি পেলাই দিয়া মানুহটো আপোনালোকে দেখিলে এইটো যদিও অকণমান খুহুটীয়া যেন লাগিছে আপোনালোকে কিন্তু একদম আমাৰ এই ভাৰতবৰ্ষৰ ভিতৰতে এইটো এটা ডাঙৰ চবতকৈ সৰ্ববৃহৎ আমাৰ সুৰা যিটো বিষক্ৰিয়া এইটো এটা স্থান পাইছে এইটো বৰ লজ্জাৰ কথা আচলতে সুৰাৰ বিষক্ৰিয়া হৈ এনেকৈ মানুহ মৰিছে বৰ বেয়া কথা হৈছে সেইটোৰ ওপৰত মই গগৈ ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম আপুনি কি মন্তব্য কৰিব বাৰু মইতোতো কওঁ এনে এইটো বহুত বেয়া কথা হৈছে অলৰেডি আমিতো বহুত পতেজ সতেজ কৰিছোঁৱেই হয়নে নহয় মইতোতো কওঁ হয়নে আৰু চৰকাৰে এইখন এইখন সময়ত যিখিনি যিখিনি স্থিতি তেওঁলোকৰ হ'ব লাগিছিল সেয়া হোৱা নাই অলছ' আৰু লগতে মই কৈ দিওঁ যে চুলাইক তোমালোকে ওলাই নকৰিবা হয়নে নহয় আৰু চুলাই মানুহক ফুলায় হয়নে নহয় আৰু চুলাই এই ঘটনাটোক যদি চৰকাৰে গুৰুত্ব নিদিয়ে তেতিয়াহ'লে মই খাব ধুলাই আচ্ছা হয় হয় আপুনি ঠিক কথা কৈছে এইটো বৰ হেৰি হৈছে মই ষ্টৰিটো চাই মোৰ হাঁহি উঠিছে নিজৰে হাঁহি উঠিলেও

কিন্তু চক মানুহৰ সচেতনতাটো লাগিব ন আজি তৰুণ গগৈ ডাঙৰীয়াই হপহকে কৈ দিছে যে ন এইবোৰ চৰকাৰৰ এইবিলাক চৰকাৰৰ দিনত এনেকুৱা ধৰণৰ কথা হয় কিন্তু চক চৰকাৰ যোনেই নাথাকক ন মানুহৰ সজাগতাটো লাগিব আজি চি বিধি ন যিবিধ দ্ৰব্য তেওঁলোকে সেৱন কৰিছে নে কোনোবা চৰকাৰেতো গৈ পেলাই তাতে বনাৰ কিবা বেনাৰ পোষ্টাৰ মাৰি দিয়া নাই ন যে আপোনালোকে এবিধ খাওক আপোনালোকে ভিটামিন পাব আপোনালোকেতো এনাৰ্জি ড্ৰিংকৰ নিচিনা খাওক আমি তেনেকৈ ক'ব যোৱা নাই ন আমি সদায় কৈ আছো আপোনালোকে দেখিব ডাঙৰ ডাঙৰ হৰ্ডিং দিছোঁ ডাঙৰ ডাঙৰ বেনাৰ দিছোঁ চাহ বাগিচাসমূহত আমাৰ যিসকল জনপ্ৰতিনিধি আছে তেখেতসকলে ফ্ৰিকুৱেণ্টলি মিটিং কৰি আছে যে এইবিলাক বস্তু খাব নালাগে কিন্তু মই আৰু এটা কথা কওঁ চাওক মানুহৰ সচেতনতাটোৰ লগে লগে কিছুমান বিৰোধী পক্ষৰোতো কৰিব লগা কাম থাকে ন হয়নে নহয় গোলাঘটীয়া চুলাই মই নি সেই পাকিস্তানৰ যোনকেইখন নদী বন্ধ কৰি দিছে পানী সেই পানীত এই গোলাঘটীয়া চোলাই মিলাই অন্ততঃ পাকিস্তানক মাৰি পেলালোহে নহয় মানুহক এনেকে যি দলৰ ক্ৰিকেটাৰে গৈ পেলাই সেইখন দেশৰ আপোনাৰ পাকিস্তানৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিৰ লগত উঠি ভোজ ভাত খায় বা তেনেকুৱা ধৰণৰ দলৰ মানুহে এইবিলাক কথা কলে নোখোৱাই কিন্তু আমি এটা আজি চক নিখিল গগৈ ডাঙৰীয়াই কিমান সাংঘাতিক ধৰণৰ আন্দোলন কৰে তেওঁটো চাহ বাগিচাত থাকে চৰত থাকে এইবিলাকতো তেওঁৰ কাম ন তেখেতে এটা ইনিচিয়েটিভ লাগে যে চাওক আমি এনেকুৱা ধৰণৰ যেতিয়া ৰাইজৰ এইবিলাক কৰিব নাজানে উত্তৰটো দিব দিয়ক তেখেতে মই মোৰ আইক মই তই বুলি মাতো মই আপুনি বুলি মাতো না মই তাত গৈছো কিয় তেখেত তেখেতৰ যিটো দুখ বেদনা ন মইতো আটাইতকৈ আপোন মানুহবিলাকক তই বুলি কওঁ আপুনি চাব জালুকবাৰীত যিবিলাক মোৰ আটাইতকৈ প্ৰিয় মানুহ মই তেওঁলোকক তই বুলি কওঁ তো সেই কথাটো তেওঁ আজি পলিটিক্স কৰিছে আজি আজি নিখিল গগৈ ডাঙৰীয়াই নানান ধৰণৰ কথা কৈছে না এইবিলাক আমাৰ সমাজৰ কাৰণে শুভ লক্ষণ নহয়

গগৈ ডাঙৰীয়া এইটো ক্ষেত্ৰত আপুনিও নিশ্চয় কিছু পদক যিহেতু আপুনি এইবিলাকত লাগি থাকে আপুনি বিভিন্ন ধৰণৰ আন্দোলন কৰে গতিকে মই ভাবোঁ আপুনি এটা জাগৰণ সৃষ্টি কৰিব পাৰে আপুনি আন্দোলন কৰিব পাৰে কাৰণ আপোনাৰ এই আন্দোলনকাৰীখিনিয়ে যদি এইটোৰ ওপৰত আমাৰ ৰাজহ হয় আমি বহুতে পাইছেই কিন্তু এই এই বিষাক্ত বস্তু বিশেষকৈ পাৰিলে মোৰ হিচাপততো এইটো নিবাৰণ কৰি দিব লাগে এই বিষাক্ত সুৰা বুলি কথা নাই যিমান সুৰা আছে আমাৰ অসমৰ পৰা নাই বহুত বহুত ৰাজ্যই দেখা পাইছে গগৈ ডাঙৰীয়া এইটো আন্দোলন চাওক চাওক গোটেইখিনি সুৰা নহয় মই বিচাৰো যে অসমৰ পৰা এই সুৰা দেশী বিদেশী সকলো বন্ধৰাগতভাৱে যিসকল লোকে তৈয়াৰ কৰে আপুনি আপোনাৰ ওচৰলৈ আহে মই আপুনি কথা এইখিনি আপুনি আৰম্ভণিৰ পৰা ক'ব কিন্তু আমাৰ এইখিনি সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে মই চিধাই গগৈ ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম কিন্তু এইখিনিতে আমি এটা লৈছো চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছত পুনৰ হাজিৰ হৈছোঁ আপোনালোকৰ সন্মুখত আমি আলোচনা কৰি আছিলোঁ এই বিষাক্ত সুৰাৰ ওপৰত যিটো আমাৰ বৰ্তমান অসমত সৰ্ববৃহৎ ট্ৰেজেডি এটা ইমান দুখজনক ঘটনা কাহিনীও কেতিয়াও হোৱা নাছিল আমাৰ অসমত আমি সকলোৱে দুখ পাইছোঁ আৰু যিসকলে এই এই দুখজনক কাহিনীত প্ৰাণ হেৰুৱাইছে তেখেতসকলে আমাৰ তেখেতসকলৰ পৰিয়াললৈ আমাৰ সমবেদনা থাকিল আমাৰ খিচিৰি চুপতিৰ তৰফৰ পৰা তথাপি এই বস্তুটো কেনেকৈ নিৰাময় কৰিব পৰা যায় এইটো এটা আজিৰ সমস্যা নহয় অতীজৰ পৰা হৈ আহিছে আজি হয়তো দুজনমানৰ প্ৰাণ হানি হৈছে কাইলৈ আৰু বেছি হ'ব ইয়াক আমি কেনেকৈ নিৰ্মূল কৰিব পাৰি তাৰ বিষয়ে আমি আলোচনা কৰি আছোঁ এইবাৰ এইবাৰ মই কাৰ লগত কথা পাতি আছিলোঁ গগৈদেৱ নিখিল গগৈ ডাঙৰীয়া কওকচোন নাই আচলতে মদ বিহাৰত যেনেকৈ একেবাৰে বন্ধ কৰি দিয়া হৈছে মদৰ বটল আনি তাৰ ওপৰতে ৰোলাৰ জেচিপি চলাই দিব লাগে কিন্তু ইয়াত যিসকল জনজাতিসকল আছে তেওঁলোক পৰম্পৰাগতভাৱে যিসকল তেওঁলোকে ঘৰত মদ তৈয়াৰ কৰে ক'ৰবাত কাৰ্বি আংলক হয় বা মিচিংসকলৰ মাজত হয় বড়োসকলক কিবা তেওঁলোকক সেইবোৰ মদ খাইতো আজিলৈ কোনো প্ৰাণ হেৰুওৱা নাই সেইবোৰ কিয় কিন্তু আজি এই চুলাই সেৱন কৰি মানুহ বাগানত কিয় প্রাণে ৰয়েছে ইয়াৰ বাবে দুখী মই চৰকাৰক জগৰীয়া কৰোঁ আৰু ইয়াৰ পাছত তেওঁলোকে কি কৰে তেওঁ ৰাজহ সংগ্ৰহৰ কাৰণে তেওঁলোকে উঠি পৰি লাগিছে এতিয়া গগৈ গগৈ ছাৰৰ কিবা পোন্ধৰ বছৰ শাসন কালত তেওঁলোকে পোন্ধৰ বছৰত প্ৰায় চাৰি হাজাৰ এশ কিমান কোটি টকা তেওঁলোকে ৰাজহ সংগ্ৰহ কৰিছিল আৰু এওঁলোকৰ এতিয়া পদুম ফুলৰ যিটো ৰাজত্ব তেওঁলোকে তিনি বছৰত ৰান ৰেক ৰে তিনি বজাত তেওঁলোকে তিনিশ কিমান কোটি ৰাজহ সংগ্ৰহ কৰিছে তাৰমানে কি তেওঁলোকে হকে নহকে লাইচেঞ্চ দিছে আৰু তেওঁলোকৰ ৰাজহ সংগ্ৰহ কৰিছে আমি আমি কোনো দেখীয়া খুৰা চুলাই তোলাই এনেকুৱা ধৰণৰ লাইচেঞ্চ আমি দিয়া নাই ন আপুনি তথ্য লৈ কথা ডাঙৰীয়াক কৈছে মোৰ তাতে আপত্তি নাই ন পোন্ধৰ বছৰত তেওঁলোকে বহুত কৰিলে কিন্তু

দ্ৰব্য সেই দ্ৰব্যবিধৰ পৰা এতিয়া চব মানুহৰ এটা বাণিজ্যলৈ ৰূপান্তৰিত হৈছে হয় আপুনি যদি কিছুমান এলেকাত যায় আবকাৰী আমাৰ মন্ত্ৰী ডাঙৰীয়া আছে তেখেতে অলপ ভালকৈ জানিব এইটো কিন্তু মই যিবিলাক খবৰ পাওঁ তাতে এনেকুৱা হয় কিছুমান এলেকাত সোমালে সেই সেই সেইসকল মানুহে এইটো পৰম্পৰাগত বুলি কয় চ' আমি সেইখিনি বাদ দিব লাগে কিন্তু কিছু ক্ষেত্ৰত তাৰ পৰা কিন্তু এটা প্ৰভাৱ পৰিছে পৰম্পৰাগত বুলি ভাবিয়েই যদি সেইটো চলি থাকে মই ভাবিছোঁ যদি আপোনালোকে বিবেচনা কৰিব পাৰে যে পৰম্পৰাগতটো আমি কিছুমান পৰম্পৰা আমি নতুনকে আমি যেনেকৈ এম এন কৰোঁ আমি সেই মানুহখিনিক অলপ ভাল ৰাস্তা এটা দেখুৱাব নিশ্চয় পাৰোঁ কাৰণ বোলো চব এইটোতে কেতিয়াবা হয় হয় জনগোষ্ঠীক মানে কোনোবা এটা নিৰ্দিষ্ট জনগোষ্ঠীক নকওঁ কিন্তু তাৰে একাংশ দুষ্ট ব্য়ক্তিয়ে হয় সেইবিলাক কিছুমান বেপাৰত পৰিণত কৰিছে মন্ত্ৰী বহিয়ে আছে নত আৰু হাৱাই চেণ্ডেল পুৰুণা হাৱাই চেণ্ডেল গলাই তাত যিবোৰ ৰবৰৰ ৰস খিনি কৰি দিয়ক সেই আমাৰ এয়া বস্তু মাতি সম্পূৰ্ণ ধুনীয়াকে বুজাই দিছে এতিয়া চৰকাৰে কি কৰিছে দেখিছে দেশী খালে সাহায্য পাবা বিদেশী খালে দেহ যাব নে এই দেহা যাব এইটো কথা হ'লনে বাৰু খালে দেহা যাব

নাই নাই ঠিক আছে ঠিক আছে মই কৈছো ঠিক আছে মই এইটো কথা মই আকৌ মন্ত্ৰী মহোদয়ৰ পৰা অলপ জানিব বিচাৰিম মন্ত্ৰী মহোদয় আপুনি আমাৰ মাজত আছে গতিকে আপোনাক পোনপটীয়া ভাবে আপোনাকে সুধিছো আপুনি এই বিষয়ে কিবা নতুনকে চিন্তা কৰিছে নেকি কিয় এনেকুৱা হবলৈ পালে আৰু ভৱিষ্যতে ইয়াত কি আৰু ভয়ংকৰ কিবা পৰিণতি হ'ব পাৰে নেকি বাৰু না মোৰ মনত আজি তাৰমানে অত্যন্ত দুখ তাৰমানে মই কলো এই যে ঘটনা ঘটি গল এইটো আপোনাক ঘটনাট মর্মাহত এক নম্বর কথা হয়ে গেল কি সরকার খাওয়া নাই যে বস্তু খাই পেলাই মানুহৰ এটা দুৰ্ভাগ্যজনক ঘটনা ঘটিছে এই আমার সরকারি বস্তু খাই হোৱা নাই সরকারি মহল আছে আর লাইসেন্স দেবা হি অলপ আগত যে আমার ওয়াইন শপব আছে পৰা খাওয়া নাই এই যিটো খাইছে এই দুখিত মত কৰিছে করেছে এই ডুপ্লিকেট বস্তু খাইছে খাওয়ার পড়ান ঘটনাটো ঘটিছে তে আপোনালোকে চিন্তা করক

বহুত মই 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 গম পাইছো নিচা শক্তি এনেকুৱা হৈ গৈছে যে আৰু যিহেতু পইচাও নাই দুখীয়া মানুহ তেখেতসকলে নিচাটোৰ কাৰণে কি দিছে কি খাইছে সেইবিলাক নাচায় সেইবিলাকো কওঁ এইটো কথা মই মাজে মাজে দেখা পাম এই টিভি পৰ্দাত যে গোটেই মহিলা সমিতি আহে গোটেই মহিলাখিনি আহি একদম ক'ৰবাত চুলাই ঘাটি এটা ভাঙি দিলে আন্দোলন কৰিলে তাৰপিছত কষ্টৱ এইটো এইটো কিহৰ কাৰণে মদ খাই আহি মাৰিছে গালি পাৰিছে দুদিনমান একদম হ'ল আহি উৎসাহত উঠিলে নিখিলাঙৰীয়াক মই এটা কথা কওঁ যদি ৰাস্তাত আন্দোলন কৰাতকে ন আপুনি খুব সুন্দৰভাৱে আপুনি বিশ্লেষণ কৰক যদি আপুনি মানুহখিনিৰ ঘৰে ঘৰে যায় তেখেতৰ যিসকল উঠি অহা প্ৰজন্ম তেওঁলোকক আন্দোলন কৰাতকে নাখাবা স্কীম আছে আচনি আঁচনি কিয় নিদিয়ে কত কি চুলাই ঘাট আজি চক নিখিল গগৈ ডাঙৰীয়াই কি কৰিছে সেই মানুহবোৰৰ ঘৰত ৰাতি ৰাতি গৈছে গৈ কৈছে যে এইটো চৰকাৰৰ ভুলৰ কাৰণে হৈছে তেওঁ সাংঘাতিক ধৰণে তেওঁলোকক প্ৰদূষিত কৰিছে সমস্যাটো সমাধান কৰিব লাগে কাৰণ এই সমস্যাটো ডাঙৰ ডাঙৰ সমস্যা হৈছে মই চৰকাৰকো আহ্বান জনাইছো যে তেখেতসকলে এই এৱেৰনেছ মানে সজাগতাৰ কাৰণে যি যি কৰিব পাৰে যিমানখিনি এনেইতো বহুত স্কীম আহে বহুত কিবা কিবি আহে বহুত পইচা এনেই অপচয় হোৱা দেখা যায় গতিকে মই কৈছোঁ তেখেতসকলে এনেকুৱা কিছুমান আঁচনি আনক যে এই মানুহখিনিক সচেতন কৰি পেলাই কেনেকৈ তেখেতসকলৰ জীৱন নিৰ্বাহত বৰ সুন্দৰ এটা সাৱলীল জীৱন নিৰ্বাহ তেখেতসকলে কৰিব পাৰে আমাৰ এই গৰীব শ্ৰেণীৰ মানুহখিনিয়ে আমাৰ এই চাহ খেতি কৰা মানুহখিনিয়ে য'ত দৰিদ্ৰ সীমাৰে তলত থকা মানুহ গতিকে তেখেতসকলৰ জীৱনটো যাতে সুন্দৰ হয় তাৰ কাৰণে কি কৰিব পাৰে এইটো তেখেতসকলে চিন্তা কৰিব লাগিব আপুনি আপুনি ক'ব কিন্তু এইখিনিতে আমাৰ আৰু সময় হৈছে চব বাণিজ্যিক বিৰতি আপুনি আহিম শৰ্মাদেৱ আপুনি ঠিক মনত ৰাখক মই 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 মনত ৰাখি আছোঁ আপুনি এইটো কথা ক'ব সেইকাৰণে আমি বিৰতিৰ পিছত ঠিক আপোনাৰ ওচৰলৈ আহিম এতিয়া আমি কণ্টেক্টসমূহ বাণিজ্যিক ৱেলকাম আফটাৰ মই ক'ত এৰি দিছিলো শৰ্মাদেৱ আপুনি কব বিচাৰিছিলেই যে মোৰ কিবা এটা কথা হয় আপুনি যিটো আহ্বান কৰিছে চৰকাৰক মইতো আছো ন ন মই এটা বস্তু আপোনাৰ কামটো মই আগতীয়াকে কৰিছো মই যিদিনাখন মই সেই বাগিচাখনত বা হস্পিটেলত গৈছিলোঁ ন সেইদিনাখনেই মই আহি ৰাতি এটা নতুন অৰ্ডাৰ কৰিছিলোঁ যে সাতাৱন্নটা এন জি অ' হয় সাতাৱন্নটা অসমৰ এন জি অ'ৰ গোটেই চাহ বাগিচাবিলাকত এটা সচেতন মানে যিটো আপোনালোকে কৈ আছে ন সজাগতামূলক সভা তেনেকুৱা ধৰণৰ সভা কৰি প্ৰেক্টিকেলি তেওঁলোকক নাটক ড্ৰামা এইবোৰৰ জৰিয়তে তেওঁলোকক গোটেই ভয়াৱহতাটো বুজাই দিবলৈ মই তেওঁলোকক ধুনীয়াকৈ এটা মানে আপোনাক শুভেচ্ছা দিছো যাতে ভৱিষ্যতে আমাৰ এনেকুৱা ঘটনা নহয় কিন্তু এইখিনিতে আমাৰ সাংবাদিকে যুগুতাই দিয়া আৰু এটা সুন্দৰ ষ্টৰি আছে আপোনালোকে সেইটো চাওক তাৰ ওপৰত আমি প্ৰশ্ন সুধিম আপোনালোকৰ মন্তব্য জানিম আহি আহকচোন চাওক ভৰি বেয়া বুলি জনালে নামিলোহে নহয় বেলেগ এটা লাহে লাহে এই জংঘলৰ মাজে মাজে যে এই ৰাস্তাত লুংলুঙিয়া লৈ আগবঢ়াই লৈ আহিলো নি আছো মানে বহুত দূৰ হয়তো সেইকাৰণে উঠিলে নামিলে ক'ত পাই গলো এই একোকাট নহয় লেঙেৰা মানুহ আলহী হাজিৰা নহয় আলহী মোৰ তোৰ আলহী অলা কি আলহী কচোন তোৰ আলহী ৰঙিয়াৰ পৰা আহিছে ৰঙিয়াৰ পৰা আহিছে ৰঙিয়াৰ পৰা আহিছে ৰহিঙীয়া ৰঙিয়া আৰু ৰঙিয়া নহয় মানুহ আমাৰ এনেকে কথা নকয় নহয় আমাৰ নিচিনা কথা কয় ৰংগীয়াতিলৰ কাৰণে আন্দোলন কৰলোল কৰিছো বহুত টায়াৰ জ্বলালো একো নহল চব ডাঙৰ মানুহ বিলাকে নিজৰ ভিতৰত মিঠাই খাই থল আমি সেই মিঠাই চেলেকিবও নাপালো গতিকে এজনে কলে যে সেইবোৰ

তোৰ কিহৰ পইচা লাগে আমি আমিতো খাই লৈ চলি আছো নাই নাই মানে বহুত বহুত পইচা দেখাই দিছে গুলপীয়া গুলপীয়া এই তোক চৰকাৰে কি কৈছে নিউজত পাই আছা যিয়ে আশ্ৰয় দে

মইতো কিবিলাক চিনাক্ত কৰি বাঢ়ি কৰি পেলাব লাগে এইবিলাককো গুৰুত্ব দিব লাগে এইবিলাক আৰু ক'বলৈ গ'লে এনেকে হলে এইখন চৰকাৰে নোৱাৰিব আমাৰ চৰকাৰ আহি গলে মইতোতো কানে দৌড কা দৌ পানী কা পানী কৰি দিম হয় বাৰু চাম আপোনালোকে কি কৰিব পাৰে আচ্ছা শৰ্মা দেৱ আপুনি কওকচোন এই যে ৰোহিংগীয়া প্ৰসংগত যিটো কথা ওলাইছে

কিন্তু এইটো এইটো যিটো তথ্য এইটো আজি পোন্ধৰ বছৰৰ আগৰ পৰা এই কথাটো হৈ আছে দুহেজাৰ এক চন মই ঠিক পাহৰিছোঁ দুহেজাৰ তিনি চনৰ পৰা দুহেজাৰ চৈধ্য চনলৈকে ছয়ষষ্ঠিজন ৰোহিংগীয়া মুছলমান অসমত প্ৰৱেশ কৰিলে নহয় শুনক ন এইসকল যিসকল আহি আহি আমাৰ অসমত প্ৰৱেশ কৰি আছে ন কিন্তু তেখেতসকলৰ কথা আজিলৈকে কোনো আছাম গভমেণ্টৰ নটিফিকেশ্যন নাই কোনো ৰিপৰ্ট নাই আমাৰ গগৈ ডাঙৰীয়াৰ দিনত তেতিয়া ময়ো আছিলো কিন্তু মই সেই বস্তুখিনি ন নহয় এইটো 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 শুনক গগৈ ডাঙৰীয়া আপুনি আচলতে নিজে লাজ পাব লাগে ন যিহেতু স্বাস্থ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ তাতে কোনো অধিকাৰ নাথাকে ন বা তেখেতে সেই যিখন প্ৰতিবেদন সেইখন তেখেতে প্ৰস্তুত নকৰে ন সেইখন গৃহমন্ত্ৰীয়ে প্ৰস্তুত কৰিব কিন্তু সেই সেই মন্ত্ৰালয়ৰ ফালৰ পৰা কোনো ধৰণৰ ৰিপৰ্ট আমি নাপালো বা আমি আজিলৈকে নাজানিলোঁ কিন্তু এতিয়া আমি যিখিনি কৰি আছো চব সাংঘাটিক ধৰণে একদম দেখিব আপুনি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল আজি বুদ্ধিজীৱীসকল নিমাত

অসমীয়াটো অলপ শিকাই দিব দিলে আন্দোলনত নমাই দিয়ে তেখেতৰ একদম অসমৰ ৰাইজে জানে না না মই কৈ আছো নাখে তেখেতৰ যিবিলাক কথা বতৰা উদাত্ত ভাষণ দিয়ে ন উদাত্ত ভাষণবিলাক কোনে শুনে অসমত আপুনি আজি এটা মধ্যবিত্ত শ্ৰেণীৰ গোটেই শ্ৰেণীটোক আপুনি প্ৰতিনিধিত্ব কৰা এজন মানুহক সোধক তেখেতে নিখিল গগৈদেৱৰ কথা ধুনীয়াকে কৈ দিব ঠিক আছে ঠিক আছে মই ভাবোঁ এইখিনি আৰু সময় হৈছে আমাৰ চব বাণিজ্যিক বিৰতিৰ আমি আলোচনা আছে আমি আলোচনালৈ আহিম এইখিনি আমি এটা সৰু বাণিজ্যিক বিৰতি লৈ লৈছোঁ অখণ্টেক বাণিজ্যিক বিৰতিৰ পিছত পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ আমি এটা বৰ চেঞ্চিটিভ এটা ইছ্যুৰ ওপৰত কথা পাতি আছোঁ যিটো অসমৰ সেইটো এটা জ্বলন্ত সমস্যা হৈ আছে বৰ্তমান সময়ত এইটোৰ বিষয়ে এইবাৰ নহয় মই পৰিমৰ শুক্ল পদ্য ডাঙৰীয়া ওচৰলৈ যাব খুজিছোঁ আপুনি কি কওক ক'ব নেকি এইটো বিষয়ে এইটো চাওক বহুত অত্যন্ত দুখজনক কথা যে অসমত এতিয়া ইয়াৰ স্থায়ী বাসিন্দাসকলৰ থকাৰ কাৰণেই প্ৰব্লেম হৈ আছে জমি জমা লৈ পেলাই আটি চাতিত বহুত দিগদাৰী হৈ আছে এই বাহিৰৰ মানুহ আহি যদি ইয়াত খিতাপি লৈ তেতো অসমৰ লোকেল মানুহখিনিৰে দিগদাৰী হৈ যাব এইটো আৰু আমাৰ শৰ্মাজীয়ে কৈছে অলপ আগত এইবিলাক আমাৰ সময়ত নহয় এইটো সেই আগৰ চৰকাৰৰ সময়তে এইবিলাক মানুহ অহা আৰম্ভ কৰিছিল তেতিয়াৰ পৰা এতিয়াতো তেওঁলোক ইয়াত কিমান মানুহ আছে হয় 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 শুক্লবজী ডাঙৰীয়া এইবিলাক এতিয়া অমুকৰ দুখ তমুকৰ দুখ কৰি লাভ নাই কাৰণ আমাৰ জাতিটো উদ্ধাৰ কৰিব পাৰে জনসাধাৰণ এক হৈ পেলাই আৰু দেখিছো এইবিলাক জনসাধাৰণৰ দুখ আছে দুটা পইচাৰ কাৰণে দেখা পাইছো নে মানুহজনে দুটা পইচা পাব পোৱাৰ কাৰণে এই এজন মানুহ লৈ আহিছে ক'ৰবাত চাপ্লাই দিব লাগে এইবিলাক চলি আছে এইবিলাক কোনো চৰকাৰে কব নোৱাৰে তেওঁলোক ভোটৰ কথা ভোট বেংকৰ কথা আছে

বিবেচনা ধনাত্মক দিশত তেতিয়াহে যাব ত তেখেতে যদি ঘপকে কৈ দিয়ে যে না বমি কৰি দিলে ৰোহিংগীয়া গাড়ীত গৈ থাকিলে বমি কৰি দিলে ৰোহিংগীয়া তেনেকে হলেতো আপোনাকতো পিঠি ফালি পেলাব ন মানুহে বৰ ডাঙৰ এটা যুদ্ধ হৈ যাব ন

মই কথাটো কৈ লব দিয়ক ন আপুনি কি কৈছে কি নকৈছে আপুনি নিজেও জানি আছে ন কিন্তু তৰ্কৰ খাতিৰত এনে এটা হুলস্থুল নকৰিব ন ভাল নালাগে ন আপোনাৰ এটা প্ৰেষ্টিজ আছে ন অসমৰ এজন জোতা চেণ্ডেল মাৰিবলগীয়া হয় কলা কাপোৰ কলা কাপোৰৰ বিষয়টো থকা হাতেনো এতিয়া কথাই নাছিলে হ'ব বোলে চুলাই তোলাই স্পষ্ট হ'ব নালাগে

এতা সময় ভারতবোধ অসমিয়া সকলোকে কান্নি কয় কয় তেলুকে মানুৱে পংগু কৰিছলে আৰু এওজুকে বৰ্তমান চৰকাৰে ৰাইজক মত খোয় কয় বাগাৰ শ্রমিকক মত খোয় কয় তেলুক মানে মানে একদম জীৱন্ত বিপন্ন কৰিছে গতিকে মই কওঁ যে চৰকাৰে ইতৰপৰ তেলুকৈ পদক্ষে লব লাগিব তেলুকৈ আৰু তেলুকো জীৱনখিনি তাৰ

সময়ে আমাক পাৰ্মিশ্যন দিয়া নাই আমাৰ ইতিমধ্যে সময় শেষ হৈ গৈছে গতিকে হয় আৰু অহা সপ্তাহত আমি এনেকে বহিম আৰু বিভিন্ন ধৰণৰ সমস্যাক লৈ ৰাইজ যাতে লাভান্বিত হয় আমাৰ এই অনুষ্ঠানটো চাই ৰাইজে যাতে গম পায় উপলব্ধি কৰে হয় এখেতসকলে ঠিক আছে কথা কৈছে এনেকুৱা আমি মানে গঠনমূলক কিছুমান আলোচনা কৰিম আজিলৈ আমাৰ এই আলোচনা ইমানতে সমাপ্ত কৰিলোঁ